যোৱাকালি অসম টেটৰ ফালৰ পৰা এটা নতুন নটিফিকেশ্যন আহিছিলে, তেখেতসকলে তেখেতসকলৰ ৱেবছাইটত নতুনকৈ এটা আপডেট কৰিছিলে য'ত আপোনালোকে চেক কৰিব পাৰিব যে আপোনালোকৰ ফৰ্মখন একচেপ্ট হৈছিল নে ৰিজেক্টেড হৈছিল। যোৱাকালি যিসকলে চেক কৰিছিলে তেখেতসকলে ডাইৰেক্টলি দেখা পাইছিলে যে যদি তেখেতসকলৰ ফৰ্মবিলাক একচেপ্টেড হৈছিলে তাত একচেপ্টেড বুলি আছিলে আৰু যদি ৰিজেক্ট হৈছিলে ৰিজেক্টেড বুলি দেখা পাইছিলে। কিন্তু আজি যিসকলে চেক কৰিছে তেখেতসকলে একচেপ্টেডৰ তলত এটা চেণ্টেন্স লিখা আছে ৰঙা আখৰেৰে। এই চেণ্টেন্সটো দেখি পিনি বহুতৰ মনত প্ৰশ্ন হৈছে যে তেখেতসকলৰ এডমিট কাৰ্ড আহিব নাই, তেখেতসকলে আছাম টেটটো দিব পাৰিব নাই। আজি সেই সম্পৰ্কে আপোনালোকৰ সৈতে ডিছকাছ কৰিবলৈ চেষ্টা কৰিম। অসংখ্যা এভৰিৱান, মই লক্ষ্য আপোনালোকক পুনৰবাৰ এই চেনেললৈ স্বাগতম জনাইছোঁ। যদিহে বৰ্তমানলৈকে চেনেললৈ ছাবস্ক্ৰাইব কৰা নাই চেনেললৈ ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। চাওক ডাইৰেক্টলি কৈ দিছোঁ যে আপোনালোকৰ যিসকলে যোৱাকালি চেক কৰিছিলে তেখেতসকলে ডাইৰেক্টলি একচেপ্টেড বুলি দেখা পাইছিলে, কিন্তু যদি আজি যিসকলে চেক কৰিছে তেখেতসকলৰ এই প্ৰব্লেমটো হৈছে। আপোনালোকক ডাইৰেক্টলি জনাই দিছোঁ যে ইয়াত কোনো ধৰণৰ ভয় খাবলগীয়া কথা নাই। আপোনালোকে অনলাইন এপ্লিকেশ্যনসমূহ ফিল আপ কৰোঁতে যিবিলাক ডেটা ভৰাইছিলে, যিবিলাক ইনফৰ্মেশ্যন, যিবিলাক কোৱালিফিকেশ্যন আপোনালোকে ভৰাইছিলে, যদি আপোনালোকে আছাম টেট ক্লিয়াৰ কৰে, ক্লিয়াৰ কৰাৰ পিছত আপোনালোকে ভেৰিফিকেশ্যনৰ সময়ত সেইবিলাক ডেটা, সেইবিলাক ইনফৰ্মেশ্যন, সেইবিলাক কোৱালিফিকেশ্যন আপোনালোকে ছাবমিট কৰিব লাগিব। যদিহে আপোনালোকে ছাবমিট কৰিব নোৱাৰে সেইবিলাক ডকুমেণ্টছ, তেন্তে আপোনালোকৰ টেট কোৱালিফাইং চাৰ্টিফিকেটখন ৰিজেক্ট কৰি আহিব। মাত্ৰ সেইটো ইয়াত লিখোৱা আছে যে আপোনালোকে যোনটো টেট এডভাৰটাইজমেণ্টৰ যোনবিলাক কোৱালিফিকেশ্যন আছিলে সেইবিলাক আপোনালোকে ফুলফিল কৰিব লাগিব। বাকী কোনো ধৰণৰ টেনশ্যন ল'বলগীয়া কথা নাই, আপোনালোকৰ এডমিট কাৰ্ড আহিব যদি আপোনালোকে একচেপ্টেড দেখাইছে। আপোনালোকে মাত্ৰ পঢ়ি থাকক ভালকৈ, বহুতো ভিডিঅ' অলৰেডি আপলোড কৰাইছে মোৰ চেনেলত, সেইবিলাক আপোনালোকে চাব পাৰে। প্লেলিষ্টত গৈ পিনি আপোনালোকে ভালকৈ চাব পাৰিব আৰু এই ভিডিঅ'টো আপোনালোকে আপোনালোকৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিয়ক যাতে তেখেতসকলৰ ডাউটবিলাক ক্লিয়াৰ হৈ যায়। আৰু যদিহে বৰ্তমানলৈকে চেনেললৈ ছাবস্ক্ৰাইব কৰা নাই চেনেললৈ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।